বলিয়া কৃষ্ণ তোকেই বিচারি মই নিরক করিছু সদা আগবাহি কৃষ্ণ নালাগে বিচাৰি যাব কৃষ্ণক তই আহিছো নিজেই মই সমর ক্ষেত্রে কিবা হেতু এনেদৰে দ্বাৰকাত ঘটাইছ অথন্ত প্রতিশোধ এখন প্রতিশোধ লবৰ বাবে আহিছো আগবাহি মই দে দে যুদ্ধ নকৰি পলম বেশ তেন্তে সেই হওক বেশ দেখো হে সৰ্বজনায় মাধৱৰ লীলা শালব সমেৰণ কৰে সভাসদে দেখা জয় লাগিল দেখা জয় লাগিল দেখা জয় ভয়ঙ্কৰ জয় শালব সমেৰণ কৰে জয় থাকিছে মেদিনী বাহু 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 চক্ষুমোৰ কপে ঘনে ঘনে কোনোবাই যেন মোক সুদূৰৰ পৰা মাতে মোৰ কাষলৈ দাদা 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 কোৱা হয় এটি দুখ খবৰ লৈ আহিছো মই তোমাৰ কাষে যি খবৰ শুনিলে হুকত দগ্ধ হ'ব তোমাৰ পৰাণ কোৱা ভাই অতি শীঘ্ৰে প্ৰকাশ কৰা দাদা আমাৰ পৰম মিত্ৰ শিশুপাল আৰু শালবৰাজক নিধন কৰিলে সেই ৰাখাল কৃষ্ণ কি আচৰিত নহয় এই কথা নহয় মিছা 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 ই যে অতিকে সঁচা দাদা সঁচা হয় দাদা বুজিছো বুজিলো দেৱতা মিলিত সেই কৃষ্ণৰ সমে নাই কোন কৃষ্ণ তই মোৰ মিত্ৰক হত্যা কৰিলি ঘোৰ অপৰাধ নলওঁ যদি মিত্ৰ হত্যাৰ প্ৰতিশোধ ধিক্কাৰ এই জীৱন সাৱধান
সাবধান কৃষ্ণ তোরা ভাই কোরায় বেজয় ধ্বনি মেদিনী কপায় জয় মহারাজ দন্তবক্কর জয় জয় মহারাজ দন্তবক্কর জয় জয় মহামহা বীরগণর জয় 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 আহিছে মোর পরম ভক্ত বিজয় মুক্তির বাবে দ্বারকা নগরে এবার নিজ হাতে বিনাশ করি অভিশপ্ত জীবনের পেলাম যবনিকা কৃষ্ণ তোকেই মই কৰিছো বিচাৰি সাজু হ তই মৃত্যুৰ বাবে বেশ তেন্তে সেই হও বেশ Ooh.
রাখবি মোরে প্রাণ রাখবি মোরে গম্ভীর সাগৰৰ হৃদয়ত উপস্থিত তাৰকাৰ দৃশ্যৰাজি অতি মনোৰম বিধাতাৰ অপূৰ্ব সৃষ্টি এই বিশাল ধৰণীৰ মাজে তাৰকা নগৰ তথাপিতো মনবোৰ আজি নহয় উজ্জ্বল কিবা যেন অন্তৰৰ এক দ্বিধাভাৱ জন্মিছে মনত বৰে বৰে মোৰ সত্তাই মোক দিছে সকীয়াই সুদামা ভিক্ষাৰী হৈ বন্ধুত্বৰ বাহ মেলিবলৈ আহিছ তই তাৰকাপতিৰ কাষত পুতৌৰ পাত্ৰ হবি তই হাঁহিয়াতৰ পাত্ৰ হবি তই জগতৰ আগত বিষধৰা বিশেষ ৰাজৰ জীৱন প্রাণ রাখবি মোরে ঘূৰি যা সুদামা ঘূৰি যা তই নিস্থানলৈ কি কৰোঁ মই এফালে পত্নীৰ অনুৰোধ আনফালে বিবেকৰ দংশন যেই নহওক লাগিলে বন্ধুৰ সাক্ষাতৰ পৰা মই নহওক বঞ্চিত যাওঁ আৰু কিছুদূৰ মই আগুৱাই যাওঁ কোন তুমি দ্বাৰকাৰ নাগৰিক নহয় তুমি জানিছো নিশ্চিত দিয়া তোমাৰ তুমি সত্য অনুমান কৰিছা দুৱাৰপাল নহমই দ্বাৰকাৰ নাগৰিক জাতিত ব্ৰাহ্মণ মই নাম মোৰ সুদামা বৃন্দাবনতেই মোৰ প্ৰকৃত নিবাস আৰু জগতপতি কৃষ্ণ মোৰ পৰম মিত্ৰ ক্ষমা কৰিব আপোনাৰ কথা মই একো বুজিবই পৰা নাই অৱশ্যে তোমাৰ সন্দেহ কৰাত যুক্তি আছে সঁচাকৈ কৈছো দ্বাৰকাপতি কৃষ্ণ মোৰ পৰম মিত্ৰ তেন্তে অপেক্ষা কৰক আপুনি মই জৰুপতি ওচৰত যোৱা ময়ো এই গছৰ তলতে খন্তেক অপেক্ষা কৰোঁ স্বামী প্ৰিয় আপোনাৰ বীৰত্বৰ বাবে আপোনাক মই অশেষ ধন্যবাদ কৰিছোঁ জ্ঞাপন শালভোগে নিধন কৰি আপুনি মোক দুখ মুক্ত কৰালে প্ৰভু অৱশ্যে প্ৰিয় দুষ্ট শালবৈ মহাদেৱৰ পৰা মনোমত বয় লাভ কৰি প্ৰলয়ৰ ৰুদ্ৰ মূৰ্তিৰ আক্ৰমণ কৰিছিল যাদৱ সেনানী অৱশেষত আমি সুদৰ্শন চক্ৰ নিক্ষেপ কৰি দুষ্ট শালবক কৰিলো নিধন প্ৰভু সেই শালবৈ মোৰ এই স্বয়ংবৰত কৰিছিল ভীষণ প্ৰতিজ্ঞা কৃষ্ণবধেই হেনো তাৰ একমাত্ৰ জীৱনৰ ব্ৰত মোৰ বাবে আজি দ্বাৰকাপুৰীত কৰিলে আহি অত্যাচাৰ প্ৰিয় প্ৰতিশোধৰ তাৰণাত পৰি হিংসা বৃত্তি গ্ৰহণ কৰি যিয়ে কৰ্তব্য কৰে সি কেতিয়াও নহয় সফল সেইবাবে আমি সদায় কামনা কৰোঁ আমাৰ এই বিনন্দীয়া সৃষ্টিৰ পৰা দূৰ
হত্যা হিংসা ঘৃণা বিদ্বেষ কেৱল একতাৰ দোলেৰে আৰু ধৰ্মৰ দোলেৰে বান্ধ সমস্ত পৃথিৱী। সঁচা কথা স্বামী, অহিংসা প্ৰেম ত্যাগেহে নোমোৱাব পাৰে পাপৰ মহনি। সেইবাবে প্ৰেমেই হৈছে ত্যাগ আৰু ত্যাগেই হৈছে প্ৰেম। প্ৰভু কৰিবলৈ কোৱা, ভাল প্ৰভু। মই নিজেই গৈ লৈ আহিম। আদৰ ভাল প্ৰভু। স্বামী, প্ৰিয়ে। আপোনাৰ বাল্য বন্ধু আহি দ্বাৰকা নগৰীত হ'ল উপস্থিত। হয় প্ৰিয়ে, আজি যে মোৰ পৰম সৌভাগ্য স্বামী। আজি মোৰ হিয়া আনন্দত হিল্লোল হ'ব ধৰিছে প্ৰিয়ে। মই আৰু বিলম্ব নকৰোঁ প্ৰিয়ে, এটি ক্ষণে গৈ লৈ আহোঁ মোৰ পৰম বান্ধৱ আদৰি সাদৰি। মই আহিলোঁ প্ৰিয়ে। যাওক স্বামী। বান্ধৱ বান্ধৱ মই যাওঁ স্বামীৰ সেই পৰম বন্ধুক আদৰিবৰ বাবে ধুম ৰিক বাদ্য মই কৰোঁগৈ যোগাৰ। স্বামী স্বামী স্বামী। ধীৰ ধন জন জীবন যৌৱন ধীৰ সংসাৰ প্রাণ রাখবি মোরে। ভাবিছা সুদামা, ক'ত এজন দৰিদ্ৰ ব্ৰাহ্মণ, ক'ত এজন ৰজা। ইমান সময়ো নিবলৈ তোক নাহিল কোনোজন। সকলোৰে সন্মুখত যদি তোক তাৰকাপতিয়ে সন্মান কৰিবলৈ লাজ পায়। নাই ঘূৰি যাওঁ মই নিজ গৃহলৈ। নাই, মই আৰু নকৰ পলম, ঘূৰি যাওঁ মই নিজ গৃহলৈ। বান্ধৱ সুদামা, কৃষ্ণ বান্ধৱ, কৃষ্ণ মোৰ পৰম বান্ধৱ সখা। মোৰ পৰম বান্ধৱ কি সখা, তুমি এই তাৰকা। কিন্তু বান্ধৱ, তুমি মোক সাক্ষাৎ তুমি যে অহাত পলম কৰিছিলা সখা। পলম মই নাই কৰা সখা। পলম কৰিলা তুমি, বহুত পলম কৰিলা। অত বৰ্ষৰ পাছত তোমাৰ এই কৃষ্ণলৈ মনত পৰিল। সখা, মই যে তোমাক কোনোদিনেই পাহৰা নাছিলো সখা। তেন্তে তুমি অহা নাছিলা কিয় সখা? সখা, মই এতিয়া বুজিব পাৰিছো। সখা, তুমি চাগে ভাবিছিলা মই এই দ্বাৰকাৰ অধীশ্বৰ হৈ তোমাক মই বন্ধু বুলি অস্বীকাৰ কৰিম, নহয় জানো বান্ধৱ? তুমি সত্য অনুমান কৰিছা সখা, তুমি সত্য অনুমান কৰিছা। বাহ সখা বাহ, আচৰিত। তুমি তোমাৰ এই শৈশৱৰ লগৰীয়াক আজিও চিনি নাপালা? তুমি এই কৃষ্ণৰ হৃদয় আজিও বুজি নাপালা সখা? তুমি কেনেকৈ ভাবিলা বান্ধৱ মই তোমাক বন্ধু বুলি অস্বীকাৰ কৰিম? আৰু কেনেকৈ ভাবিলা সখা তোমাক মই দ্বাৰকাৰ এই
সিংহ দ্বাৰৰ পৰা উভতি যাবলৈ দিম কেনেকৈ বান্ধৱ কেনেকৈ মোক মোক ক্ষমা কৰিবা সখা মোৰ ভুল হৈ গ'ল মোক তুমি ক্ষমা কৰিবা সখা মোক ক্ষমা কৰিবা নাই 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 বান্ধৱ ক্ষমা কৰিবলৈ কৈ আৰু তুমি মোক লজ্জিত নকৰিবা বাৰু সখা অতদূৰ বাট ভ্ৰমণ কৰি তুমি নিশ্চয় শ্ৰান্ত গতিকে ব'লা নকৰি পলম যাওঁ এবে অন্তেশপুৰে ৰৈ আছে সকলোটি তোমাক আদৰিবৰ বাবে অধীৰ আগ্ৰহেৰে আহা বান্ধৱ নহয় নহয় সখা মই ইয়াৰ পৰাই উভতি যাব লাগিব তোমাক লগ পোৱাৰ যি অভিলাষ আছিল মোৰ সম্পূৰ্ণ পূৰণ হৈ গ'ল সখা তুমি তুমি মোক যি মুহূৰ্তত আলিংগন কৰিলা সেই মুহূৰ্তৰ পৰাই মোৰ যশ মোৰ গৌৰৱ মান সন্মান লক্ষ গুণে বাঢ়ি গ'ল সখা তোমাৰ তোমাৰ মান হাৰি হ'লে মই কেনেকৈ সহ্য কৰিম মই ইয়াৰ পৰাই উভতি যাব লাগিব সখা মই ইয়াৰ পৰাই উভতি যাব লাগিব বান্ধৱ মই বুজা নাই তোমাৰ কথাৰ তাৎপৰ্য সখা মই হেন দৰিদ্ৰ ব্ৰাহ্মণে জীৱনীয় বস্ত্ৰ কৰিছোঁ পৰিধান সেই ব্ৰাহ্মণে যদি তোমাৰ ৰাজ কাৰেগত ভৰি দিওঁ তোমাৰ ইষ্ট কুটুম বন্ধু বান্ধৱগণে কি বুলি ভাবিব তোমাক কি বুলি ভাবিব তোমাৰ মৰমৰ প্ৰজাগণে আৰু সখা তোমাৰ পত্নী খবৰ সন্মুখত আমাক বন্ধু বুলি চিনাকি কৰি যাতে তুমি জানো লাজত নপৰিবা তোমাৰ মান হাৰি হলে মই নিজকে সহ্য কৰিব নোৱাৰিম সখা গতিকে সখা তুমি মোক ইয়াৰ পৰাই বিদায় দিয়া সখা তুমি মোক ইয়াৰ পৰাই বিদায় দিয়া বান্ধৱ তুমি কিন্তু সঁচাই পূৰ্বৰ দৰে এতিয়াও সৰল হৈ থাকিলা তুমি কেনেকৈ ভাবিলা বান্ধৱ তোমাৰ আগমনত মোৰ মান হানি হ'ব কেনেকৈ ভাবিলা বান্ধৱ তোমাৰ আগমনত মই অপমানিত হ'ম মোৰ পত্নী খবৰ ওচৰত আৰু কেনেকৈ ভাবিলা তোমাৰ আগমনে অপবিত্ৰ কৰিব এই দ্বাৰকা নগৰ জানা বান্ধৱ তোমাৰ আগমনে যে মোৰ মান বহালে দুগুণে আৰু ধন্য হ'ল এই দ্বাৰকা নগৰ ধন্য হ'ল দ্বাৰকাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ধূলিকণা প্ৰচণ্ড হৃদি মোরা ভকতে প্রাণ ভকতর বিনে মই বাৰু বান্ধৱ এতিয়া পলম নকৰো ব'লা যাওঁ আমি ৰাজন্তেশপুৰে ৰৈ আছে আদৰিবৰ বাবে তোমাক সকলোটি অধীৰ আগ্ৰহেৰে আহা আহা বান্ধৱ কিন্তু সখা মই তোমাৰ কোনো কথাই শুনিব নোখোজো ব'লা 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 বান্ধৱ যাওঁ আমি ৰাজন্তেশপুৰে আহা আহা বান্ধৱ দেৱী ৰুক্মিণী হলনে প্ৰস্তুত প্ৰিয় সকলোটি সম্ভাৰ চোৱা সৰু আহি পালে মোৰ পৰম বান্ধৱ আহা প্ৰিয় লৈ আহোঁ দুয়ো মিলি
আদৰি সাদৰি আহা আহা মোৰ পৰম বান্ধৱ যদুপতি কৃষ্ণই তোমাক দ্বাৰকালৈ জনাইছে সম্ভাষণ কৃষ্ণ আহা বান্ধৱ কৃষ্ণ সখা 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 আহা বান্ধৱ হ'ব সখা মই ইয়াতেই ৰম সখা মই ইয়াতেই ৰম আহা বান্ধৱ সখা চোৱা কেনেদৰে সকলোতে কৰিছে অপেক্ষা আহা আহা মোৰ পৰম বান্ধৱ সখা আহা তুমি মোক কিয় অপৰাধী কৰিব খুজিছা সখা হ'ব হ'ব সখা মই আহা বান্ধৱ কৃষ্ণ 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 চোৱা বান্ধৱ সৌৱা তোমাৰ বাবে সুবৰ্ণ আসন কৰিছো যোগাৰ আহা তাতেই খন্তেক কৰিবা বিশ্বাস অত দূৰ বাট ভ্ৰমণ কৰি তুমি নিশ্চয় শ্ৰান্ত সখা আহা বান্ধৱ সখা এই আসন মোৰ বাবে যোগ্য নহয় সখা মই তোমাৰ কোনো কথাই শুনিব মই ইয়াতেই বহো সখা। নাই নাই বান্ধৱ আহা চোৱা কেনেদৰে সুবৰ্ণ আসন কৰিছে যোগাৰ সখা। আহা আহা বান্ধৱ কৃষ্ণ কৃষ্ণ আহা আহা বান্ধৱ কৃষ্ণ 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 বান্ধৱ তুমি নিশ্চয় শ্ৰান্ত লোৱা এই জল কৃষ্ণ ৰবা সখা এবে মই তোমাৰ কৰিম পৰিচৰ্যা সখা হ'ব সখা হ'ব কৃষ্ণ সখা সখা ৰবা সখা কৃষ্ণ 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 ৰবা বান্ধৱ কৃষ্ণ কৃষ্ণ আহ কৃষ্ণ সখা একে ৰক্ত সখা আহ বান্ধৱ তোমাৰ দুই পাও পথৰ কন্তকে বিধি ক্ষত বিক্ষত কৰি পেলালে তুমি চাগে বৰ কষ্ট পাইছা সখা নাই পোৱা। ৰবা ৰবা মোৰ পৰম বান্ধৱ মই তোমাৰ পৰিচৰ্যা কৰিম আহ সখা মোক অপৰাধী নকৰিবা সখা মোক ৰবা ৰবা সখা মই তোমাৰ পৰিচৰ্যা কৰিম হ'ব হ'ব সখা হ'ব তুমি মোক অপৰাধী নকৰাবা সখা কপালি প্রভু কৃষ্ণ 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 প্রকধুয়ালা কৃষ্ণ জগতর পতি প্রমাণ দেখালা আহা বান্ধৱ সখা সখা বাৰু সখা এটা কথা কোৱাচোন অত বৰ্ষৰ পাছত তুমি এই দ্বাৰকালৈ আহিছা হয় সখা তুমি বাৰু গৃহৰ পৰা আহোঁতে মোৰ বাবে কি লৈ আহিছা সখা জীৱা আনিছা দিয়া
আনন্দ মনেৰে মোৰ হাতে কৰা অৰ্পণ সখা। আৰু চোৱা মই কিবাদৰে আনন্দেৰে কৰিম ভক্ষণ সখা সেই দৰিদ্ৰ ব্ৰাহ্মণৰ গৃহে নাই তোমাৰ যোগ্য উপহাৰ সখা সখা তুমি যদি মোৰ স্বভাৱৰ কথা এতিয়াও নাজানা তেন্তে পুনৰ কৈছো শুনা অতি অল্প বস্তু যদি মোৰ পৰম ভক্তজনে সভক্তিৰে একান্ত চিত্ৰে আমাৰ চৰণে কৰে অৰ্পণ তেন্তে তাক আমি আনন্দেৰে কৰোঁ গ্ৰহণ সখা কিন্তু নানান বস্তু যদি অভক্তজনে অহংকাৰে মত্ত হৈ আমাৰ চৰণে কৰে অৰ্পণ তেন্তে তাক আমি কেতিয়াও নকৰোঁ গ্ৰহণ গতিকে এতিয়া জীৱা নিচা আনন্দেৰে মোৰ হাতে কৰা অৰ্পণ আৰু চোৱা বন্ধুৰ উপহাৰ মই কেনেদৰে আনন্দেৰে কৰিম গ্ৰহণ সখা তুমি তুমি মিছাতে মোক কিয় লাজ দিছে সখা নাই নাই মোৰ হাতত তোমাৰ যোগ্য উপহাৰ বাৰু সখা সেইবোৰ বাদ অত বৰ্ষৰ পাছত তুমি দ্বাৰকালৈ আহিছা আহা বান্ধৱ এদিক্ষণে দ্বাৰকাত দেখিবলৈ পাম আমি এটি নান্দনিক দৃশ্য আহা দুয়ো মিলি আমি এবাৰ তাকেই কৰোঁ উপভোগ আহা আহা বান্ধৱ অদূৰত দেখিছেনে এখনি শ্যামক্ষেত্ৰ তৰুলতাৰ মাজেৰে লাস্য ভংগীমাৰে আহিছে ধীৰে নামি এধাৰি স্ফটিকৰ নিৰ্মল ধাৰা আৰু তাৰে কাষত দেখিছেনে বান্ধৱ কেনেদৰে দুটি মুক্ত মনে বনৰ হৰিণে কৰিছে বিচৰণ দেখিছো সখা আৰু কি দেখিছা বান্ধৱ সখা কিবা কিবা অপূৰ্ব দৃশ্য এক নান্দনিক দৃশ্য সখা আৰু কি দেখিছা বান্ধৱ এই বিচিত্ৰ লীলাময় ক'তোৱেই দেখা নাই সখা আৰু কি দেখিছা বান্ধৱ অপূৰ্ব অপূৰ্ব সখা সঁচাকৈ নুখুলিবা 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 সখা নাই নাই তাত তোমাৰ যোগ্য উপাচাৰ নুখুলিবা নুখুলিবা সখা এতিয়াহে বুজিলো এই টোপোলাটি দিবলৈ তুমি কিয় কুণ্ঠাবোধ কৰিছিলা নাৰায়ণ এই ক্ষুদ্ৰ চাউল মুঠি মই কিবাদৰে কৰিম প্ৰদান এই কথা ভাবি সংকোচ মোৰ জাগিছিল মনত কিন্তু সখা তুমি সামান্য বুলি ভবা এই চাউল মুঠিয়ে মোক কিমান আনন্দ দিছে জানা সখা তুমি ক্ষুদ্ৰ বুলি ভবা এই চাউল মুঠি আজি মোৰ বাবে এই পৃথিৱীৰ মহামূল্যৱান ৰত্ন খত্ৰী আৰু আৰু তুমি সামান্য বুলি ভবা এই চাউল মুঠি মোৰ বাবে আজি এই পৃথিৱীৰ মহামূল্যৱান ৰত্ন খত্ৰী কৃষ্ণ গতিকে চোৱা তুমি ক্ষুদ্ৰ বুলি ভবা চাউল মুঠি মই তোমাৰ সন্মুখতেই কেনেদৰে আনন্দেৰে কৰিম ভক্ষণ চোৱা বান্ধৱ কৃষ্ণ দেখা দেখা সৰ্বজনা কৃষ্ণ মাধৱ বাহ বাহ সখা কৃষ্ণ লীলা কৃষ্ণ সখা সখা ভক্ত বাহ উদ্ধাৰ হেতু বাহ বান্ধৱ ইমান তৃপ্তি লীলা চোৱা বান্ধৱ আৰু মুঠি চাউল মই কেনেদৰে তোমাৰ সন্মুখত কৰিম ভক্ষণ উদ্ধাৰ হেতু কি কৰে প্ৰভু একমুঠি অন্ন ভোজন কৰি সন্তোষ হৈ বিপ্ৰক আপুনি সকলো কৰিলে দান আৰু একমুঠি যদি ভঞ্জে আপুনি তেন্তে এই দাসীও চাব লাগিব বিপ্ৰৰ চৰণে সেবিবৰ হেতু গতিকে প্ৰভু এই মুঠি অন্ন ত্যাগ কৰি এই দাসীক ৰাখক আপোনাৰ চৰণ তলত কি কৰে প্ৰভু
আপোনাৰ বন্ধুৱে অনা এই সামান্য উপহাৰত আপোনাৰ পত্নী হিচাপে আমাৰো আছে অধিকাৰ। গতিকে স্বামী, এই অন্ন আমি সপত্নী মিলি ভগাই খাম। মই আহিলোঁ স্বামী। বান্ধৱ, হে প্ৰভু, কি যে তোমাৰ বিচিত্ৰ লীলা। কৰা আশীৰ্বাদ প্ৰভু, শত শত সুখ মিলে যেন তজু ৰাতুল প্ৰণৰ। নাই মোৰ পৰম বান্ধৱ, তোমাৰ স্থান নোহে মোৰ চৰণ তলত। তোমাৰ স্থান সদায় আমাৰ বক্ষৰ মাজত। মুকা করতি বাসালাম পঙ্গি মেলঙ্ঘায়াতে यत कृपातमहं वन्दे परमानन्द বাৰু বান্ধৱ, এবে বোলা যাওঁ আমি ক্ষন্তে কাজি কৰিবা বিশ্ৰাম, আৰু কালিলৈ প্ৰাতঃতেই গমন কৰিবা তুমি নিজ গৃহামুখে। আহা বান্ধৱ। তুমি বিনে নাই কেব, তুমি বিনে নাই কেব, তোমার শরণে হোক গতি। তুজু গুণ নাম স্মরি দুর্ঘর সংসার তোরি। তুজু গুণ নাম স্মরি দুর্ঘর সংসার তোরি। তুজু পদে হোক মোর মোতি। তুজু পদে হোক মোর মোতি। জয় জয় দেব হরি ভকতৰ ভয় হাৰি। ভকতৰ ভয় হাৰি ভকতৰ ভকতি ভঞ্জন। হেন হৰি পদ স্মৰি নিস্তাৰি উনৰ লোকে। হেন হৰি পদ স্মৰি নিস্তাৰি উনৰ লোকে। ৰাম ৰাম ভোল